নমস্কাৰ মই জ্যোতিকা মোৰ ইউটিউব চেনেলটোলৈ আপোনালোক স্বাগতম জনাইছোঁ আৰু এয়া হৈছে কাজি নেমু আৰু আজি কাজি নেমুৰ পৰা আচাৰ কেনেকৈ বনাওঁ তাকে আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। এতিয়া আমি ধুনীয়াকৈ নেমুখিনি কাটি ল'ম আৰু আপোনালোকে ইয়াৰে গুটিবোৰ পেলাই দিব আৰু যদি আপোনালোকে বিচাৰে যে নেমুৰ বাকলিবোৰ গুচাই পেলাই বনাব বিচাৰে তেতিয়াহ'লে আপোনালোকে তেনেকৈও পাৰিব, কিন্তু আমি বাকলিবোৰ গুচোৱা নাই। আৰু এই নেমুৰ আচাৰটো সঁচাকৈয়ে বহুত ভাল লাগি খাই। গোটেইখিনি নেমু কাটা হৈ গ'ল আৰু ইয়াতে এতিয়া যিবোৰ মছলা এড কৰিব লাগে সেইবোৰ এতিয়া আমি ইয়াতে এড কৰি দিম। একদম সহজ পদ্ধতি হয়, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক। তো প্ৰথমতে আমি ইয়াতে নিমখ দি দিছোঁ আৰু আপোনালোকে নেমু অনুযায়ী নিমখ দি দিব আৰু হালধি আমি 4 চামুচ দি দিছোঁ ইয়াতে। আৰু সেই একে চেম পদ্ধতি আপোনালোকৰ যিমানখিনি নেমু থাকে সিমানখিনি সেই পৰিমাণৰ আপোনালোকে মছলাবোৰ এড কৰি দিব। নেক্সট দিছোঁ ইয়াতে জলকীয়াৰ গুড়ি আমি ইয়াতে 5 চামুচ ব্যৱহাৰ কৰিছোঁ, 2 চামুচ ধনিয়া পাউডাৰ আৰু অকণমান ইয়াতে ভিনেগাৰ দি দিছোঁ। আৰু এইটো আপোনালোকৰ অপশ্যনেল হয়, এইটো দিবও পাৰে আপোনালোকে আৰু নিদিবও পাৰে। আৰু বাকী এইখিনি ধুনীয়াকৈ মিক্স কৰি লৈ পেলাই এইখিনি 1 ঘণ্টামান ৰাখি থৈ দিম। আৰু একদম সহজ পদ্ধতিও আপোনালোকেও ট্ৰাই কৰি চাব পাৰে। আৰু নেমুৰ আচাৰটো আপোনালোকে হয়তো খায়ো পাইছে, ধুনীয়া একদম টেষ্টি, খায়ো ভাল লাগে আৰু একদম সহজ পদ্ধতি। তো আপোনালোকে যদি ভাল পালে ভিডিঅ'টো চাই তো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আচাৰখিনি থ'বৰ বাবে আইনাৰ এনেকুৱা টেমা এটা ইউজ কৰিম, কাৰণ আচাৰবোৰ থ'লে এনেকুৱা আইনাৰ টেমাত থ'লে বেছি ভালে থাকে। আৰু আমি এতিয়া ধুনীয়াকৈ তেলখিনি গৰম কৰিছোঁ আৰু ইয়াতে পাঁচফোৰণ দিছোঁ। এইখিনি ধুনীয়াকৈ ইয়াতে ৰাখিলোঁ আৰু এতিয়া আমি ৰ'দত ধুনীয়াকৈ 4-5 দিনলৈ ইয়াক ৰাখিম, কাৰণ যিমানেই আপোনালোকে ৰ'দত দিব সিমানে আচাৰখিনিও ধুনীয়া হৈ পৰিব। কিছুমান আচাৰ যদি আপোনালোকে চাবচোন, যদি ৰ'দত ভালদৰে নুশুকায় তেতিয়া সেই আচাৰখিনি ভেঁকুৰ লাগি যায়। তো সেইকাৰণে আপোনালোকে ধুনীয়াকৈ যিমান পাৰে ৰ'দত ৰাখিব। আৰু সেয়াই আছিল ভিডিঅ'টো আজিলৈ, এইখিনি বাই।